শিব পুৰাণত ভগৱান শিবই নিজ মুখে কৈছে তেওঁই জগতৰ সৃষ্টিকৰ্তা পালনকৰ্তা আৰু বিনাশকৰ্তা শিবই ব্ৰহ্মৰ ব্ৰহ্ম আৰু পৰাত্মা সৃষ্টিৰ ৰচনা পালন আৰু প্ৰলয় গুণৰ বাবে শিবই ব্ৰহ্মা বিষ্ণু আৰু ৰুদ্ৰ ৰূপ ধাৰণ কৰিছে ভগৱান শ্ৰীকৃষ্ণৰ জন্মকাহিনী আপুনি জানে আজি ভগৱান শিৱৰ জন্মকাহিনীও আপোনাক ক'ব খুজিছোঁ আপুনি হয়তো জানেই চাৰি বেদ আৰু উঠৰ পুৰাণত ভগৱানৰ জন্মকাহিনী আছে ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ কথা ক'ব খুজিছোঁ এই তিনিদেৱ বা ত্ৰিদেৱ বা ত্ৰিমূৰ্তি হিন্দু ধৰ্মমতে আটাইতকৈ গুৰুত্বপূৰ্ণ এই তিনি ভগৱানৰ কথা বেদৰ আধাৰত পাতিলে তিনিওজনাই এক ঈশ্বৰৰ গুণবাচক তিনিটা নাম যেন লাগিব আপোনাৰ কিন্তু পুৰাণত উল্লেখ থকা মতে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনিওজন বেলেগ বেলেগ একো একোটা সত্তা ভগৱান ব্ৰহ্মাক কোৱা হয় জগতৰ সৃষ্টিকৰ্তা বুলি বিষ্ণুক কোৱা হয় জগতৰ পালনকৰ্তা বুলি আৰু শিৱক কোৱা হয় বিনাশকৰ্তা বুলি প্ৰশ্নটো হ'ল ব্ৰহ্মা বিষ্ণু মহেশ্বৰ প্ৰথমে কাৰ জন্ম আৰু তিনিওজনাৰ শক্তিৰ আধাৰ কি আহক তেনেহ'লে আৰু অলপ আলোচনা কৰোঁ হিন্দু ধৰ্মতত্বৰ যি ওঠৰ পুৰাণ আছে এই ওঠৰ পুৰাণৰ বিষ্ণু পুৰাণ আৰু শিৱ পুৰাণৰ আধাৰতেই আজি আমি তিনিওজন ভগৱানৰ বা তিনিওটা সত্তাৰ ব্যাখ্যা আগবঢ়াম শিৱ পুৰাণৰ মতে সৃষ্টিৰ আদিতে আছিল অন্ধকাৰ না সূৰ্য আছিল না আছিল চন্দ্ৰ তেতিয়াই এক আলোক বা পোহৰ পিণ্ডৰ শক্তি শিৱ পুৰাণৰ মতে সেই শক্তিৰ পৰাই ব্ৰহ্মাণ্ডৰ সৃষ্টি আৰু সেই শক্তিয়েই সদাশিৱৰ শক্তি এই শক্তিৰ কোনো বিনাশ নাই ই নিৰাকাৰ এই নিৰাকাৰ ব্ৰহ্মৰ পৰাই বিষ্ণুৰ আৱিৰ্ভাৱ হোৱা বুলি কোৱা হয় সৰ্বব্যাপী থকা বাবেই নাম লোৱা হৈছিল বা নাম দিয়া হৈছিল বিষ্ণু পানীত বসবাস কৰা সময়ত বিষ্ণুৰ নাম নাৰায়ণ নাৰায়ণৰ নাভিৰ পৰা পদুমপাহত ব্ৰহ্মাৰ উৎপত্তি আৰু কঠোৰ তপস্যাৰ পিছত ব্ৰহ্মাই গম পালে সৃষ্টিৰ ৰহস্য কিন্তু বিষ্ণু পুৰাণৰ ব্যাখ্যা অলপ বেলেগ বিষ্ণু পুৰাণৰ মতে ভগৱান বিষ্ণুৰ কপালৰ পৰা বা শিৰৰ পৰা সৃষ্টি হোৱা দিব্য পুৰুষেই ভগৱান শিৱ বিষ্ণু পুৰাণৰ মতে ভগৱান বিষ্ণুৰ নাভিৰ পৰা ভগৱান ব্ৰহ্মাৰ সৃষ্টি হয় কিছুমান ব্যাখ্যামতে ব্ৰহ্মাৰ কপালৰ পৰা ৰুদ্ৰদেৱৰ সৃষ্টি হয় যি ৰুদ্ৰদেৱ সদাশিৱৰে আন এক নাম দেৱী পুৰাণৰ ব্যাখ্যা আৰু অলপ বেলেগ সৃষ্টিৰ আদিতে আছিল এক নাৰী শক্তি এই নাৰী শক্তিৰ পৰাই ত্ৰিদেৱৰ উৎপত্তি বুলি কোৱা হয় ত্ৰিদেৱৰ উৎপত্তি সন্দৰ্ভত আৰু কাহিনী আছে সেই কাহিনীটো এতিয়া অলপ ক'ব খুজিছোঁ সৃষ্টিৰ আদিতে ব্ৰহ্মা আৰু বিষ্ণুৰ মাজত কোন শ্ৰেষ্ঠ সেই লৈ ৰণ হৈছিল সেই ৰণৰ মাজত এক আদি আৰু অন্ত নথকা জ্যোতিৰ্লিংগৰ আৱিৰ্ভাৱ হৈছিল সেই ৰণৰ মাজতেই আকাশবাণী আছিল যিয়ে জ্যোতিৰ্লিংগৰ শেষ প্ৰান্তত উপনীত হ'ব তেওঁৱেই হ'ব বিজয়ী কিন্তু ব্ৰহ্মাই শেষ প্ৰান্তত উপনীত নোহোৱাকৈয়ে নিজকে বিজয়ী ঘোষণা কৰিছিল কিন্তু জ্যোতিৰ্লিংগৰ সেই শক্তিয়ে আছিল দেৱাদিদেৱ মহাদেৱ মহাদেৱৰ শক্তি মহাদেৱে ব্ৰহ্মাৰ এই কাৰ্যত ক্ষুণ্ণ হৈ শাপ দিছিল আৰু যাৰ ফলত ব্ৰহ্মাক কেতিয়াও নৰমনিষে পূজা নিদিব এয়াই আছিল ব্ৰহ্মাৰ প্ৰতি ভগৱান শিৱৰ শাপ বিষ্ণু পুৰাণত বৰ্ণিত কাহিনীমতে ভগৱান ব্ৰহ্মাই তপস্যা কৰি বালক শিৱক লাভ কৰিছিল আৰু আঠটা নাম দিছিল ব্ৰহ্মাৰ কোলাত কান্দি থকা বাবেই প্ৰথমটো নাম দিছিল ৰুদ্ৰ যাৰ অৰ্থ হৈছে কান্দি থকা আনকি বিষ্ণু পুৰাণত ভগৱান শিৱৰ শিশুলীলাৰ কথাও উল্লেখ আছে বিষ্ণু পুৰাণৰ কাহিনীমতেই এবাৰ স্বৰ্গ মৰ্ত্য আৰু পাতালত জলপ্ৰলয় হৈছিল আৰু এই জলপ্ৰলয়ত ত্ৰিদেৱৰ বাহিৰে আন কোনো ৰক্ষা পৰা নাছিল সেই প্ৰলয়ৰ সময়ত ভগৱান বিষ্ণুক শেষনাগৰ ওপৰত আৰোহণ কৰা দেখা গৈছিল আৰু তেতিয়াই বিষ্ণুৰ নাভিৰ পৰা পদুম ফুলৰ কলিত ব্ৰহ্মাৰ জন্ম বুলি উল্লেখ আছে বিষ্ণু পুৰাণত তেতিয়াই ব্ৰহ্মা বিষ্ণুৱে সৃষ্টি সম্পৰ্কে কথা পাতি থাকোঁতে ভগৱান শিৱৰ আৱিৰ্ভাৱ হৈছিল ব্ৰহ্মাই সেই সময়ত ভগৱান শিৱক চিনি পোৱা নাছিল চিনি নোপোৱাৰ বাবে ভগৱান শিৱৰ খং উঠিব বুলি ভাবিয়ে বিষ্ণুৱে ব্ৰহ্মাক দিব্য দৃষ্টি প্ৰদান কৰি ভগৱান শিৱৰ মহিমা বুজাইছিল আৰু তেতিয়া ব্ৰহ্মাই নিজৰ ভুল বুজিব পাৰি ভগৱান শিৱৰ ওচৰত ক্ষমা ভিক্ষা বিচাৰি পুত্ৰৰূপে জন্ম ল'বলৈ প্ৰাৰ্থনা জনাইছিল আৰু তেনেকৈয়ে ভগৱান শিৱই ব্ৰহ্মাৰ কিছু সময় পূৰ্বে কোৱাৰ দৰেই ব্ৰহ্মাৰ পুত্ৰৰূপে জন্ম লৈছিল বিষ্ণু পুৰাণ আৰু শিৱ পুৰাণত ত্ৰিদেৱৰ জন্মকাহিনী এনেকৈয়ে আছে
পুরাণত বর্ণিত কাহিনী মতে তিনিওজনেই বেলেগ বেলেগ সত্তা, কিন্তু বেদত তিনিওজনেই গুণবাচক তিনিটা নাম মাত্র, সেইমতেই বুঝি থব পাৰে আপুনি।